এনআরসির রাজ্যিক সমন্বয়কে সাম্প্রদায়িক বিবৃতি দিছিল বুলি উঠা অভিযোগ সন্দর্ভত উচ্চতম ন্যায়ালয়ের অসম সরকারক কৈফিয়ত তলব। নির্বাচন আয়োগের দিল্লী বিধানসভার নির্বাচন সূচী ঘোষণা, 8 ফেব্রুয়ারীত এটা পর্যায়তে ভোট গ্রহণ। নাগরিকত্ব সংশোধনী আইনের বিরুদ্ধে রাজ্যের বিভিন্ন অংশত প্রতিবাদ অব্যাহত, গোয়ালপাড়াত অঙ্গনবাড়ী সহায়িকার প্রতিবাদী কার্যসূচী। লক্ষিমপুর জেলার ঢকুয়াখানাত শনিবারের পর অনুষ্ঠিত রাজ্যিক কৃষক সভার 24 সংখ্যক রাজ্যিক সম্মিলনের সামরণি। আর চতুর্থ দৈজিং উৎসবের অংশ হিসাবে আয়োজিত প্রথম নর্থ ইস্ট জোন বক্সিং প্রতিযোগিতার আজি সামরণি। নমস্কার, সন্ধিয়ার বাতৰিলৈ স্বাগতম। স্টুডিওত মই ভনিতা। এতিয়া বিতং বাতৰি। এনআরসির রাজ্যিক সমন্বয়কে সাম্প্রদায়িক বিবৃতি দিছিল বুলি উঠা অভিযোগ সন্দর্ভত উচ্চতম ন্যায়ালয়ে অসম সরকারের পৰা কৈফিয়ত বিচাৰিছে। মুখ্য ন্যায়াধীশ এছ এ বপ্তের নেতৃত্বর খণ্ডপীঠ এখনে রাজ্যিক সমন্বয়রক্ষী গৰাকীয়ে এনে বিবৃতি দিব নালাগিছিল বুলি মন্তব্য কৰি এই সন্দর্ভত অসম সরকারের পৰা ব্যাখ্যা বিচাৰে। এনআরসির রাজ্যিক সমন্বয়ক হিতেশ দেব শর্মায় এনে বিবৃতি দিছিল বুলি অভিযোগ কৰি জ্যেষ্ঠ অধিবক্তা কপিল সিব্বালে উচ্চতম ন্যায়ালয়ের কাষ চাপিছিল। অসমৰ এনআরসি সম্পর্কে দাখিল কৰা আন কেবাখনো আবেদনের সন্দর্ভত খণ্ডপীঠে কেন্দ্র আর অসম সরকারলৈ জাননী জারি করে 4 সপ্তাহের ভিতর উত্তর বিচারিছে। প্রায় 60টা শিশুর নাম এনআরসির পর বাদ পড়ছে যদিও তেওঁলোকৰ পিতৃ মাতৃক নাগরিকত্ব প্রদান করা সম্পর্কে দাখিল করা এখন আবেদনের সন্দর্ভত এটর্নি জেনারেল কে কে বেণুগোপাল আর সলিসিটর জেনারেল তুষার মেহতাই সরকারের হয়ে ন্যায়ালয়ক জানাইছে যে এনে শিশুসকলক পিতৃ মাতৃর পৃথক করা নহব। ভারতীয় কৃষি গবেষণা পরিষদের সঞ্চালক প্রধান ডক্টর ত্রিলোচন মহাপাত্রই কয় যে কৃষি খণ্ডত উৎপাদন আর পরিপুষ্টি নিরাপত্তার এতিয়া 2022 চনের ভিতর কৃষকর উপার্জন দুগুণ করার বিষয়টুত গুরুত্ব আরোপ করা হয়েছে। বেঙ্গালুরুত অনুষ্ঠিত বিজ্ঞান কংগ্রেসের অংশ হিসাবে আজি অনুষ্ঠিত কৃষক বিজ্ঞান সম্মিলনত ভাষণ দি কয় যে প্রধানমন্ত্রী নরেন্দ্র মোদীর আহ্বান ক্রমে কৃষকর উপার্জন বৃদ্ধিত গুরুত্ব আরোপ করা হয়েছে। ডক্টর মহাপাত্রই কয় যে আই সি এ আরে সমন্বিত কৃষি কর্মর যুগুতা 56টা মডেল নাবার্ডর অর্থ রাজ্যরে গ্রামোন্নয়ন কার্যসূচীর জড়িয়ে রূপায়ণ করা হব। প্রগতিশীল কৃষকসকলক উদ্ভাবনশীলতাত উদগনি দিয়ার উদ্দেশ্যে কৃষকর উদ্ভাবন পুঁজি আর উদ্ভাবন কেন্দ্র কিছুমান স্থাপন করা হব। আনহাতে 45 প্রকারের জৈবিক কৃষি পদ্ধতি উদ্ভাবন করা হয়েছে বলে উল্লেখ করে সঞ্চালক প্রধানগাকে কয় যে প্রধানমন্ত্রীর নির্দেশ মর্মে দেশত এতিয়া দাইলর উৎপাদন চমকপ্রদভাবে বৃদ্ধি পাইছে। বিগত 3টা বছর দাইলর উৎপাদন 4 নিযুত টন বৃদ্ধি পাত দেশে 10,000 কোটি টাকার দাইল আমদানির পর সকাহ লাভ করবেন। প্রধানমন্ত্রীর আহ্বান ক্রমে আই সি এ আরে রাসায়নিক সারের প্রয়োগ হ্রাস করার মাটি অনুজীবর পরিমাণ বৃদ্ধির কারণে প্রয়াস চলা হয়েছে বলে উল্লেখ করে ডক্টর মহাপাত্রই লগতে কয় যে ন্যানো সার আর ন্যানো কীটাণুনাশক দ্রব্য উদ্ভাবন করে থাকা হয়েছে। নির্বাচন আয়োগে দিল্লী বিধানসভার ভোট গ্রহণ সূচী ঘোষণা করেছে। মুখ্য নির্বাচন আয়ুক্ত সুনীল আরোরায় কিছু সময় পূর্বে সংবাদ মেলযোগে এই বিষয়ে ঘোষণা করে কয় যে 8 ফেব্রুয়ারীত এটা পর্যায়তে দিল্লী বিধানসভার ভোট গ্রহণ করা হব। 14 জানুয়ারীত নির্বাচনের অধিসূচনা জারি করা হব আর মনোনয়ন পত্র দাখিলের অন্তিম দিন হয়েছে 21 জানুয়ারী। 11 ফেব্রুয়ারীত ভোট গণনা করা হব। অহা 22 ফেব্রুয়ারীত বর্তমান বিধানসভার কার্যকালের অন্ত পড়ব। নির্বাচনী আচরণ বিধি আজির পরে বলবৎ হয়েছে বলেও মুখ্য নির্বাচন আয়ুক্তই ঘোষণা করেছে। লক্ষিমপুর জেলার বিভিন্ন ঠাইত সি এ এ বিরোধী প্রতিবাদ অব্যাহত থাকার মাজতে আজি আসু আর এ জে ওয়াই সিপির সদস্যই সাংসদ প্রদান বড়ুয়া আর মন্ত্রী নবকুমার দলেক আবর্ত ভবনত আবদ্ধ করে কলা পতাকা প্রদর্শন করে প্রতিবাদ সাব্যস্ত করে। অবশ্যই আরক্ষী ঘটনাস্থলীত উপস্থিত হয়ে প্রতিবাদকারীর বেহুর পর সাংসদ আর মন্ত্রীগুলিক গন্তব্য স্থানলৈ লৈ যায়। নাগরিকত্ব সংশোধনী আইন আর দিল্লির জওহরলাল নেহরু বিশ্ববিদ্যালয়ের ছাত্র ছাত্রীর উপর দুর্বৃত্তই করা আক্রমণের প্রতিবাদত আজি গোয়ালপাড়াত অসম রাজ্যিক অঙ্গনবাড়ী কর্মী সহায়িকা সন্থার জেলা গোটর উদ্যোগত প্রতিবাদী সমদল উলিওয়া হয়। প্রতিবাদকারী সকলে সি এ এর বিরুদ্ধে বিভিন্ন ধ্বনি দিয়ে। আনহাতে গোয়ালপাড়া জেলা কংগ্রেসেও সি এ এর বিরুদ্ধে গোয়ালপাড়া শহরত প্রতিবাদী সমদল উলিয়ায়।
বিজেপিৰ ৰাজ্যিক মুখপাত্ৰ ৰূপম গোস্বামীয়ে কৈছে যে আছু আৰু শিল্পী সমাজৰ উদ্যোগত ৰাজ্যত বিভিন্ন প্ৰান্তত চলি থকা চি এ এৰ বিৰোধী কাৰ্যসূচীত চৰকাৰৰ বিষয়ে মিছা তথ্য দি জনসাধাৰণক বিভ্ৰান্ত কৰিবলৈ বিচৰা হৈছে। আজি বিজেপিৰ হেঙেৰাবাৰীস্থিত কাৰ্যালয়ত আয়োজিত এখন সংবাদমেলত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ পিতৃ মাতৃ সম্পৰ্কে কটুবাক্য ব্যৱহাৰ কৰি প্ৰতিবাদীসকলে ভৱিষ্যত প্ৰজন্মক কেনেধৰণৰ নৈতিক শিক্ষা দিব বুলিও তেওঁ প্ৰশ্ন কৰে। অসম চৰকাৰে চি এ এ সম্পৰ্কত ৰাজ্যবাসীক কেতিয়াও বিভ্ৰান্তিমূলক তথ্য দিয়া নাই বুলি প্ৰকাশ কৰি গোস্বামীয়ে কয় যে চৰকাৰে অসমৰ ক্ষতি হ'ব পৰা কোনো কাৰ্যপন্থা নলয়। সংবাদমেলখনত ৰাজ্যিক বিজেপিৰ আন এগৰাকী মুখপাত্ৰ সুভাষ দত্ত আৰু সুৰঞ্জন দত্তও উপস্থিত আছিল। যোৱা শনিবাৰে নৰিণজ্যোতি গগৈ ডাঙৰীয়া এক ব্যক্তিগত টিভি চেনেলত এক সাক্ষাৎকাৰত তেওঁ কৈছিলে যে কা 1987, কাৰণ কা এইখন এইবাৰে প্ৰথম নহয়, কা ইয়াৰ আগত নবাৰকৈ সংশোধন হৈছে। চি এ এ বাতিল, চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি, ছয় জনগোষ্ঠীৰ জনজাতিকৰণ আদি দাবীত অসম প্ৰদেশ কংগ্ৰেছে উজনি অসমৰ শদিয়াৰ পৰা আৰম্ভ কৰা অস্তিত্ব ৰক্ষাৰ জনজাগৰণ পদযাত্ৰা আজি কামৰূপ জিলাৰ বকুত উপস্থিত হয়। বকুৰ কেন্দুগুৰিৰ পৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আৰু বিধায়িকা নন্দিতা দাসৰ নেতৃত্বত এই উপলক্ষে প্ৰতিবাদী সমদল উলিওৱা হয়। প্ৰতিবাদী সভা অনুষ্ঠিত হোৱাৰ পূৰ্বে চি এ এ বিৰোধী আন্দোলনত মৃত্যু হোৱা পাঁচগৰাকী শ্বহীদক শ্ৰদ্ধাঞ্জলি জনোৱা হয়। লখিমপুৰ জিলাৰ ঢকুৱাখনত শনিবাৰৰ পৰা অনুষ্ঠিত অসম ৰাজ্যিক কৃষক সভাৰ 24 সংখ্যক ৰাজ্যিক সন্মিলনৰ আজি সামৰণি পৰে। এই উপলক্ষে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা সমবেত কৃষকসকলে ঢকুৱাখানা নগৰৰ মাজেৰে বিশাল প্ৰতিবাদী সমদল উলিয়ায়। প্ৰতিবাদকাৰীসকলে চি এ এ প্ৰত্যাহাৰৰ লগতে চৰকাৰৰ বিৰুদ্ধে ধ্বনি দিয়ে। নিখিল ভাৰত কৃষক সভাৰ কেন্দ্ৰীয় সম্পাদক আৰু সভাপতিক্ৰমে অশোক ধাৱলে আৰু হান্নামুল্লা, জ্যেষ্ঠ বাওঁপন্থী নেতা হেমেন দাস আৰু ত্ৰিপুৰাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মানিক চৰকাৰৰ উপস্থিতিত আজি মুকলি সভাও অনুষ্ঠিত হয়। 56 চনত যি চিলিং আইন হৈছিল, এই চিলিং আইনৰ 17 নম্বৰ ধাৰাত স্পষ্টভাৱে উল্লেখ আছে যে অসমত যিসকলৰ 3 বিঘা পৰ্যন্ত মাটি তেওঁলোকক ভূমিহীন হিচাপে গণ্য কৰা হয়। যদি তেওঁলোকক ভূমিহীন হিচাপে গণ্য কৰা হয়, তাৰ বিপৰীতে তেওঁলোকে কৈছে 3 বিঘা পৰ্যন্ত মাটি দিব, অৰ্থাৎ ভূমিহীন কৃষকৰ সংখ্যা। ইউনাইটেড ট্ৰাইবেল অৰ্গেনাইজেশ্যনছ আছাম UTOAয়ে ৰাজ্যৰ জনজাতীয় বেষ্টনী আৰু ব্লকত মাটিৰ দখলীস্বত্ব লোৱাৰ বাবে অজনজাতীয় আৰু অন্যান্য লোকসকল যোগ্য নহয় বুলি ৰায় দি তেনেলোকক উচ্ছেদ কৰিবলৈ উচ্চ ন্যায়ালয়ে দিয়া আদেশৰ বিৰুদ্ধে সাংসদ নৱকুমাৰ শৰণীয়াই দিয়া বিবৃতিৰ তীব্ৰ বিৰোধিতা কৰিছে। সংগঠনটোৰ সভাপতি মাৰ্কুছ বসুমতাৰীয়ে আজি কোকৰাঝাৰত সাংবাদিকৰ আগত কয় যে কোকৰাঝাৰৰ সাংসদ হৈও নৱকুমাৰ শৰণীয়াই উচ্চ ন্যায়ালয়ৰ বিৰুদ্ধে বক্তব্য আগবঢ়োৱাটো দুৰ্ভাগ্যজনক আৰু বড়ো অনাবড়োৰ মাজত সাম্প্ৰদায়িক ভুল সানিবলৈ চলোৱা প্ৰচেষ্টাও অসাংবিধানিক। চৰকাৰী বিষয়াসকলে উচ্চতম ন্যায়ালয়ৰ আদেশটো পালন কৰিব বুলিও তেওঁ দৃঢ় আস্থা প্ৰকাশ কৰে। উল্লেখ্য যে উচ্চ ন্যায়ালয়ে কামৰূপ মহানগৰীকে ধৰি BTCৰ 4খন জিলাৰ লগতে মুঠ 15খন জিলাৰ 17টা জনজাতীয় বেষ্টনী আৰু ব্লকৰ পৰা অজনজাতীয় লোকক উচ্ছেদ সন্দৰ্ভত জাৰি কৰা আদেশৰ ওপৰত গ্ৰহণ কৰা ব্যৱস্থা সন্দৰ্ভত উচ্চ ন্যায়ালয়ক অহা 3 ফেব্ৰুৱাৰীৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিছিল। 2012 চনৰ পৰা দৰমহা লাভ নকৰাকৈ থকা শিৱসাগৰ জিলাৰ 1530গৰাকী শিক্ষকে 20 জানুৱাৰীৰ ভিতৰত দৰমহা প্ৰদান সম্পৰ্কে চৰকাৰক স্পষ্ট স্থিতি ঘোষণা কৰিবলৈ আহ্বান জনাইছে। আজি শিৱসাগৰৰ শিক্ষক ভৱনত আয়োজিত এখন সংবাদমেলত বেতন বঞ্চিত কৰ্মৰত শিক্ষক সন্থাই এই বিষয়ে ঘোষণা কৰি কয় যে তেওঁলোকৰ দাবী পূৰণ কৰা নহ'লে 21 জানুৱাৰীৰ পৰা ধাৰাবাহিক আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰা হ'ব। গুৱাহাটীৰ কেইবাখনো কলেজৰ শিক্ষাৰ্থীসকলে কালি দিল্লীৰ জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ত সংঘটিত হিংসাত্মক ঘটনাৰ বিৰুদ্ধে আজি মহানগৰীৰ নেহৰু পাৰ্কত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। শিক্ষাৰ্থীসকলে দুৰ্বৃত্তই চলোৱা এই আক্ৰমণৰ গৰিহণা দিয়ে আৰু হিংসাত্মক ঘটনাত জড়িতসকলক ততালিকে গ্ৰেপ্তাৰ কৰিবলৈ দাবী জনায়। চিৰাং জিলাৰ আই নৈৰ পাৰৰ হাগ্ৰামা দলঙৰ কাষত অনুষ্ঠিত চতুৰ্থ দৈজিং উৎসৱৰ অংশ হিচাপে আয়োজিত প্ৰথম নৰ্থ ইষ্ট জোন বক্সিং প্ৰতিযোগিতাৰ আজি সামৰণি পৰে। ৰাজ্যৰ বিত্ত আৰু গড় কাপ্তানী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু পৰ্যটন বিভাগৰ মন্ত্ৰী চন্দন ব্ৰহ্মই প্ৰথম পৰ্যায়ৰ বিজয়ী প্ৰতিযোগীসকলক বঁটা প্ৰদান কৰে। এই পৰ্যায়ৰ প্ৰতিযোগিতাৰ পুৰুষৰ শাখাত অৰুণাচল প্ৰদেশৰ হেলি টানাই সোণৰ পদক আৰু মণিপুৰৰ পি লিংকুমাৰে ৰূপৰ আৰু অসমৰ যাদৱ শৰ্মাই ব্ৰঞ্জৰ পদক লাভ কৰে।
তৃতীয় খেলো ইন্ডিয়া যুব ক্রীড়ার অগ্নিশিখা আজি কোকৰাঝাৰত উপস্থিত হওয়া জিলা প্রশাসনের তরফের পর ইয়াক আদরণি আর পরবর্তী যাত্রার শুভারম্ভ করা হয়। এই উপলক্ষে বহু সংখ্যক ক্রীড়াপ্রেমী উপস্থিত আছিল। পাছত চিৰাং জিলাৰ সদৰ কাজলগাঁৱত উপস্থিত হোৱা জিলা সহকাৰী আয়ুক্ত পাৰ্থপ্ৰতিম বৰুৱাই আন্তঃৰাষ্ট্ৰীয় বক্সাৰ কল্পনা চৌধুৰীৰ পৰা শিক্ষা গ্ৰহণ কৰে। খেলো ইণ্ডিয়াৰ সজাগতা সমদলৰ অন্তত পৰৱৰ্তী স্থানলৈ বিদায় দিয়া হয়। ইপিনে আজি ডিফুত অহা 10 জানুৱাৰীৰ পৰা অনুষ্ঠিত হ'বলগীয়া খেলো ইণ্ডিয়া ক্ৰীড়াৰ অগ্নিশিক্ষা পৰিক্ৰমাৰ শুভাৰম্ভ কৰা হয়। কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তথা অসম অলিম্পিক সন্থাৰ সভাপতি তুলিৰাম ৰংহাঙে বিশিষ্ট ফুটবল খেলুৱৈ জুৱেল বেৰ হাতত অগ্নিশিক্ষা অৰ্পণ কৰে। CAA বিৰোধী আন্দোলনৰ ফলত ৰাজ্যৰ পৰ্যটন উদ্যোগে যথেষ্ট লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছে। আন্দোলনৰ কাৰণে ওৰাং ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ প্ৰকল্পলৈ পৰ্যটকৰ আগমন যথেষ্ট হ্ৰাস পাইছে যদিও নৱবৰ্ষৰ প্ৰথমটো দেওবাৰে স্থানীয় আৰু পঞ্জাৱৰ পৰা অহা অৰ্ধশতাধিক পৰ্যটকে অভয়াৰণ্যখন পৰিদৰ্শন কৰে। পুহমহীয়া জিয়াধলৰ আবতৰীয়া বৰষুণৰ ফলত ধেমাজিৰ বাটঘৰী আৰু চমৰাজান পঞ্চায়তত বিস্তীৰ্ণ অঞ্চল জলমগ্ন হৈছে। কালি হোৱা এজাক বৰষুণে বহু পৰিয়ালৰ চোতাল পথাৰ আদি মূৰাই পেলাইছে। উত্তৰ পূব মাণ্ডলিক সাংস্কৃতিক কেন্দ্ৰই অৰুণাচল প্ৰদেশ চৰকাৰৰ কলা সংস্কৃতি বিভাগ আৰু ৰাজ্যৰ নৃত্যাংগ নামৰ নৃত্য আৰু সংগীত বিদ্যালয়ৰ সহযোগত নাহৰ লগুণত আয়োজন কৰা 15-দিনীয়া শাস্ত্ৰীয় নৃত্য কৰ্মশালাৰ 4 জানুৱাৰীত সামৰণি পৰে। সামৰণি অনুষ্ঠানত প্ৰশিক্ষিত শিল্পীসকলে নৃত্য গীত পৰিৱেশন কৰে। আয়োজন করা 15-দিনীয়া কর্মশালাটোত আজি সামরণি অনুষ্ঠানটোত ভাগ লৈ মই খুবেই আনন্দিত। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। এনআরসির রাজ্যিক সমন্বয়কে সাম্প্রদায়িক বিবৃতি দিছিল বুলি উঠা অভিযোগ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ৰ অসম চৰকাৰক কৈফিয়ত তলব। নির্বাচন আয়োগৰ দিল্লী বিধানসভাৰ নির্বাচন সূচী ঘোষণা, 8 ফেব্রুয়ারীত এটা পর্যায়তে ভোট গ্রহণ। নাগরিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে ৰাজ্যৰ বিভিন্ন অংশত প্রতিবাদ অব্যাহত, গোৱালপাৰাত অঙ্গনবাড়ী সহায়িকাৰ প্রতিবাদী কার্যসূচী। লখিমপুৰ জিলাৰ ঢকুৱাখনত শনিবাৰৰ পৰা অনুষ্ঠিত অসম ৰাজ্যিক কৃষক সভাৰ 24 সংখ্যক ৰাজ্যিক সন্মিলনৰ সামৰণি। আৰু চতুৰ্থ ডৈজিং উৎসৱৰ অংশ হিচাপে আয়োজিত প্ৰথম নৰ্থ ইষ্ট জোন বক্সিং প্ৰতিযোগিতাৰ আজি সামৰণি। সন্ধিয়া বাতৰি ইমানতে শেষ হ'ল। নমস্কাৰ।